Hello বন্ধুসকল এণ্ড নমস্কাৰ সকলোকে এণ্ড ৱেলকাম বেক টু মাই চেনেল। তো মই আকৌ আহি গ'লোঁ ঘৰত। কেইদিনমান হৈছিলে মোৰ ডিব্ৰুগড় যোৱা, তো আজি আকৌ ঘৰ আহিলোঁ। তো ঘৰ আহিয়ে মই ভাবিলোঁ যে কিমান দিন কৈ আছিলোঁ যে বাইকৰ ৰেপিংটো মানে ওলাই ওলাই গৈ আছে, তো চেঞ্জ কৰোঁ বুলি ভাবি আছিলোঁ। তো আজি চেঞ্জ কৰোঁগৈ। তো বিহু বুলি আহি গ'লোঁ ঘৰলৈ। তো ঘৰত অহা লগাই আজি আহিছোঁ। তো আজিয়ে মই ৰেপিং কৰোঁগৈ বুলি ভাবিছোঁ। তো সেই তালৈকে গৈ আছোঁ ৰেপিং কৰাবলৈ। তো টেঙাখাটত অকল এখনে ৰেপিঙৰ দোকান আছে, তো সেইখনতে কৰোঁগৈ বুলি ভাবিছোঁ। তো মোৰ মতে টেঙাখাটত কোনো এনেকৈ ব্লগিং নকৰে চাগে, মানে কি বুলি কয় মোবাইল লগাই ব্লগিং নকৰে। চবেই মানে চকুকেইটা মোৰ ফালে ঘূৰি গৈছে। অকণা হ'বগৈনে? ঠিকে আছে, পাই গ'লোঁ। এতিয়া গোটেই ৰেপিংখিনি খুলিম আৰু এতিয়া ইয়াৰ পৰা। এডভেঞ্চাৰ কিন্তু ভালেই লাগিছে। তো এইখন তপন দা বাইকখন এবাৰ চলাই আহোগৈ। তো এইখন তপন দাৰ বাইকখন লৈ পিনে অলপ ওলাই আহিছোঁ। চাওঁ ডমিনাৰখনতো এনেই নেকেড হৈ থাকে। তো নেকেড বোলে, নেকেডে হৈ থাকেতো। তো এইখন ফেয়াৰিং হৈ আছে, পূৰা এডভেঞ্চাৰ কিট লাগি আছে। তো অলপ চাওঁ কেনেকুৱা লাগে চলাই পিনে। তো মাক বোলে চাওক ন কিমান ডাঙৰ লাগিছে আগফালে। তো এনেই চলাবলৈ ডিফাৰেঞ্চ একো নাই। ডিফাৰেঞ্চ বুলি ক'বলৈ গ'লে এতিয়া কি পাইছোঁ, অকল আগফালে আপোনাৰ এইটো অলপ লম্বা হৈ গ'ল, মানে দীঘল হৈ গ'ল। আৰু প'ষ্টাৰটো ছেইম আছে, আমাৰ এজ ইউজুৱেল ডমিনাৰকেইখনৰ নিচিনা হৈ আছে। অকল আগফালে এইটো দেখিবলৈ ভাল লাগিছে আৰু বাহিৰৰ পৰা যদি কোনোবাই মানে আগফালৰ পৰা চাই কোনোবাই, তো ক'ব আৰু ডাঙৰ বাইকখন আহিছে, কিবা বেলেগ কি হৈ আছে। এক্সজষ্টটো মানে ইউজুৱেল ডমিনাৰ যোনটো এক্সজষ্ট হয় সেইটো চাউণ্ডটো সেনেকুৱা অহা নাই, অলপ বেলেগকৈ আহিছে। আগফালে আপোনাৰ এইখন অলপ হিলা লাগে, একো নাই বাৰু। তো গাড়ী চাড়ী নাই অহা। তো এইখন চাওক, লুকটো অলপ এনেকুৱা আহে। তো চাওক ইয়াত বিশেষ একো নাই, জাষ্ট আপোনাৰ যেতিয়া অটলক ডিজাইনৰ পৰা অৰ্ডাৰ দিব, তো এই পাৰ্টডোখৰ আহিব, মানে এই হ'ল আগফালৰ ফেয়াৰিংটো। তো চব বোলে এই তপন দাকে সুধিমগৈ আৰু। মই তপন দাক একো নুসুধিলে, ডাইৰেক্ট আহিয়ে গ'লোঁ ভিডিঅ' বনাবলৈ। তো গৈ পিনে আকৌ সুধিম এইবোৰ কি আহিছিলে, কি নাই অহা। তো এইখন একদম মানে এডভেঞ্চাৰ, পূৰা এডভেঞ্চাৰ হৈ আছে বাইকখন। আগফালৰ পৰা চাওক, আগফালৰ পৰা লুকটো চাওক না আপোনালোকে। চাইডৰ পৰাতো নকওঁ, চাইডৰ পৰাতো মজা আছে। টেঙাখাটত এতিয়া দুখন ফুল্লি মডিফাইড ডমিনাৰ আহি গ'ল আৰু, এখন মোৰখন আৰু এখন তপন দাখন। কি মজা লাগিছে চাওক। তো ব'লক, বহুত দেখুওৱা হৈ গ'ল। মোৰ বাইকখনো ৰেপিং কৰাবলৈ আছে, সেইখনো কৰোঁৱে আহোগৈ। বাই বাই। তো বা এজনীক লগ পালোঁ আৰু এতিয়া ৱাপাছ লেটছ গ'। এতিয়া এই বাইকখনৰ লগতে মোৰ ৰীল এটা বনাওঁগৈ আৰু যদি আপোনালোকে ৰীলটো চাব বিচাৰিছে তো মোৰ ইনষ্টাগ্ৰামত যাব আৰু ফ'ল' কৰি ল'ব ইনষ্টাগ্ৰামত। তো মজা কণ্টেণ্ট দিওঁ ইনষ্টাগ্ৰামতো, মানে ৰীল বনাওঁ। তো আপোনালোকে চাবগৈ পাৰে, লিংকটো ডিছক্ৰিপশ্যনত দি দিম বাৰু। ধুনীয়াকৈ মোক লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু ছাবস্ক্ৰাইব কৰি দিব। ইমান ধুনীয়া কণ্টেণ্ট আনিবলৈ ধৰিছোঁ লাহেকৈ। তো অলপ ছাপোৰ্ট কৰিলে অলপ ভাল লাগিব। বাপৰে, কিন্তু এটা কথা দেই, এইখনক চাইছে কিন্তু বহুতে ঘূৰি এই বাইকখন চাই আছে পূৰা। পুলিচ কেইটাও মানে পূৰা ঘূৰি চাইছে বাইকখনক। গোটেই পুলিচখনে ঘূৰি চাই আছে বাইকখন। এতিয়া মোৰ ৰেপিং এৰোৱা কাম চলি আছে।
বহুত নীলা হৈ গ'ল দুখ লাগিব এতিয়া মোৰ বাইকখন গোটেইখন যি নীলা নীলি আছিলে চব এৰাম তাৰপিছত ৰেড ব্লেক কিবা সেনেকুৱা কৰিম বাৰু চাই ল'ব একদম লাষ্টলৈকে চাব যদি আপোনালোকে চাব বিচাৰিছে যে মই বাইকখন কেনেকুৱাকৈ ৰেপিং কৰিম ভাবিয়ে গৈছোঁ চাৰিটা পাইছে বাইকখন গোটেইখন বোলে এঘণ্টাত হৈ যাব আকৌ কলা ৰং আহি গ'ল একদম মোৰ এইখন বৰ সাংঘাতিকে লাগি থাকে আকৌ এইখন চাওক কিমান কষ্ট হয় এৰাবলৈ এইখিনি তো গোটেই বাইকখন আকৌ ক'লা কৰি দিলোঁ নীলাৰ পৰা আকৌ ক'লা হৈ গ'ল তো ক'লাৰ পৰা এতিয়া আকৌ নতুন কালাৰ এটা আহিব তো এতিয়া টেংকিটো খোলা হৈছে টেংকিটো খুলি পিনে ধুনীয়াকৈ ৰেপ মাৰিবলৈ ভাল হয় তো বাইকখন আকৌ আগৰ ৰূপত আহি গ'ল আৰু ক'লা মলা সৰু মৰু কিবা জমনি লাগিছে আকৌ বাইকখন দেখিবলৈ তো গোটেই বাইকখন লেংটা কি আল্টিমেট লেংটা হৈ থাকিলে বাইকখন অকল টেংকিটো আছে আৰু এতিয়া তো ব'লক এতিয়া গ্ৰাফিক্সটো কেনেকৈ মাৰেগৈ চাওঁগৈ তো এইকেইটা মোৰ কিটটো তো ইয়াত কাৰ্বন ফাইবাৰ এক্সৰ হেলমেটটো আছে অকল এটাই পিচ আছে যদি আপোনালোকক লাগে তো আহি পিনে লৈ যাব পাৰিব কাৰণ অনলি ওৱান পিচ লেফ্ট ইন দ্য ষ্ট'ৰ ভাল লাগিছে আৰে বাহ মোৰ নিজৰ মুখখন দেখি পাইছোঁ তুমি ইমানেই ক্লিন তো প্ৰথম এতিয়া আমি ইয়াত ডিজাইনটো কেনেকৈ দিব লাগে কৰি মানে বাউণ্ডেৰী দি চাই আছোঁ তো এইটো অলপ নিজে ডিজাইন এটা বনাইছিলোঁ মানে এডিটিং এপত গৈ পিনে নিজে ডিজাইন এটা বনালোঁ তাৰপিছত এতিয়া এপ্লাই কৰি আছোঁ কাৰোবাৰ ৱাইফাই এটা আছিলে নেকি এটা তো বন্ধুসকল এতিয়া তপন দা আৰু লক্ষ্যে ৰেপিংটো কৰি আছে আৰু এইফালে ডিজাইনটো লৈ আছে এতিয়া মানে প্ৰব্লেম এটাই আছে যে মোৰ যেনেকৈ বিচাৰিছিলোঁ এনেকৈ হোৱা নাই আগফালে এইডোখৰ এতিয়া কি হয়গৈ লাষ্টলৈকে চাব তেতিয়াই গম পাব তো এতিয়া ষ্টিকাৰটো বনাই আছোঁ বৰ মজাকৈ ষ্টিকাৰ কেনেকুৱা লাগিছে কমেণ্ট কৰি জনাব আপোনালোকে এইটো ষ্টিকাৰ লাগিব মোৰ আগফালৰ ফ্ৰেৰিংটোত এই যোনটো আগফালে জোঙাকৈ ওলাই থাকে তাত ৰাতিপুৱাৰ পৰা কাম লাগিলে একো খোৱা নাই সেইকাৰণে এনেকৈ খাইছোঁ চব গোটেইকেইটাই বাইকখন আধা কমপ্লিট হৈ গ'ল মানে এইটো চাইড কমপ্লিট হ'ল পিছফালৰ চাইড হোৱা নাই আৰু এইফালে কামকেইটা কৰি আছে দাদাইদি ৰাতিলৈকে হৈ যাব লাগে তো বাইকখন অলপহে কমপ্লিট হৈছে কাৰণ এতিয়া পিছফালেও অলপ ডিটেইল দিব আছে আৰু আগফালে ৰঙাখিনিতো ডিটেইলছ দিবলৈ আছে আৰু হেডলাইটো ডিটেইলছ দিবলৈ আছে তো পূৰা ডিটেইল চিটেইল দিয়াৰ পিছতে কৰিম আৰু মানে আপোনাৰ এই তলৰ বেলি পেইণ্টটো কৰিব আছে যোনটো এই তপন দাই এতিয়া কৰি আছে হ'ব ইমান দেখা দৰকৈ ডাইৰেক্ট আপোনালোকক লাষ্টতে দেখাম আৰু তো বন্ধুসকল বহুত দেৰি হৈ গ'ল ৰাতি হৈ গ'ল মানে কৰি শেষ নহৈছে তো প্ৰায় বহুত হৈ গ'ল তো এতিয়া বহুত ৰাতিও হৈ গ'ল তো চাওঁ আৰু এতিয়া 8টা বাজিছে তো 10টা লগাই আছোঁ 10টালৈকে আৰু কি কৰিব পাৰোঁ চাওঁ মানে কি বুলি কয় আগফালে হেডলাইটৰ অলপ আছে পিছফালে তেইলডোখৰ আছে আৰু মেইনলি আপোনাৰ এই টেংকডোখৰত আছে টেংকডোখৰ নহ'লে পূৰা খালী ক'লা হৈ আছে টেংকডোখৰ মানে আমি বাদেই দি দিছিলোঁ একদম মানে লাষ্টত কৰিম বুলি তো এইটো চাওক আৰু বেলি পেইণ্টটো মানে একদম কি ক'ম আৰু এতিয়া ভালকৈ আপুনি গম নাপাব মানে কি বুলি কয় ৰাতি হৈ গৈছে ন তো কোৱালিটিটো ইমান গম নাপাব তো দিনত আপোনালোক দেখাম তো দিনতহে বেছি ভালকৈ গম পাব তো এতিয়া এনেই থুলমূলকৈ অলপ দেখাই দিওঁ বোলো ইমানলৈকে ৱেইট কৰি আছে আপোনালোকে তো মই আপোনালোকক কোৱা নাছিলোঁ যে মই কামটো ক'ত কৰাই আছোঁ তো পূৰ্ণিমা গ্ৰাফিক্স জ'ন তো ইয়াতে কৰাইছোঁ যদি আপোনালোকে জেগাডোখৰ জানিব বিচাৰিছে তো মই পূৰা নেটৰ পৰা মানে মেপৰ পৰা চাই পিনে ডাইৰেক্ট আপোনালোকক দি দিছোঁ তো এইটো চাওক লাহোৱাল দুলীয়াজান ৰোড তো টেঙাখাত পাৰ হৈ আছে যদি আপোনালোকে ডিব্ৰুগড়ৰ পৰা আহে তো প্ৰথমে পাই যাব যদি আপোনালোকে দুলীয়াজানৰ পৰা আহে তো টেঙাখাত টাউন মেইন টাউন পাৰ হৈ পিনে পেট্ৰল পাম্পটো পাৰ হৈ মানে ফাৰ্ষ্ট পেট্ৰল পাম্পটো পাৰ হৈ পাই যাব এইডোখৰ চিম্বলটো দেখিলে গম পাই যাব আপোনালোকে তো ইয়াতে কামটো কৰি আছে 2 দিন হৈ গ'ল তো 2 দিন ধৰি কামটো কৰি আছে আৰু মই এইফালে খালী ভৰিয়ে খোজকাঢ়ি আছোঁ ৰ'দখনত
তো কালি ৰাতি ভিডিঅ'টো কৰা নহ'ল, তো আজি ৰাতিপুৱা আকৌ আহি গ'লোঁ ভিডিঅ'টো ভালকৈ কৰিবলৈ। তো 60% মান কাম হৈ গ'ল। তো জাষ্ট আগফালৰ এইডোখৰ এই টেংকৰ এইডোখৰ কৰোঁতে আমাৰ বহুত টাইম লাগি গ'ল, কাৰণ পেপাৰ কাটি কাটি মেজাৰমেণ্ট লৈ লৈ কৰিব লগা হৈছে। তো এইটো চাওক, ধুনীয়া লাগিছে। আপোনালোকে কমেণ্ট কৰি জনাব কেনেকুৱা লাগিছে বাইকখন দেখিবলৈ। তাৰপাছত এই পিছফালে কৰিবলৈ আছে, তাৰপাছত এইফালে ষ্ট্ৰাইপ এডাল দিবলৈ আছে, চকাকেইটা কৰিবলৈ আছে, আৰু ৰেডিয়েটাৰ ফেনৰ এই ছাইডৰ এইকেইটা কৰিবলৈ আছে। তো তাৰপিছত মোৰ বাইক কমপ্লিট হৈ যাব। তাৰপাছত আপোনালোকক ধুনীয়াকৈ দেখাম কেনেকুৱা লাগিব মোৰ বাইকখন। আৰু যদি ৰিল চিল চাব বিচাৰিছে তো মোৰ ইনষ্টাগ্ৰামৰ একাউণ্টটো দি দিম লিংকত, অ'কে ডিছক্ৰিপশ্যনত, তো আপোনালোকে চাব পাৰিব। বহুত কষ্ট এই ৰ'দ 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 ৰ'দ। তো বহুত দেৰি হৈ গ'ল, কিমান 2 দিন, কাৰণ কালি পূৰা ডিজাইন মানে কি বুলি ক'লে দেৰিকৈ লাগিছে আৰু এই এটা ডিজাইন বনাবলৈ টাইম লাগিছে, মানে চব নিজৰ মাথা পৰা কৰিছোঁ। তো সেইটো কাৰণে টাইম লাগি গৈছে। তো সেইটো এটা কৰাৰ পাছত নেক্সট সিফালৰ টেংকটো কৰোঁতে টাইম লাগি গ'ল, কাৰণ মেজাৰমেণ্ট লৈ লৈ কৰিব লাগিছে, কাৰণ নহ'লে ওপৰত তলত হ'লে বেয়া লাগিব। তো সেইটো কাৰণে তো টেংকত ইমান বেছি একো দিয়া নাই, জাষ্ট বগা ষ্ট্ৰাইপডাল আৰু ৰঙা ষ্ট্ৰাইপটো মানে পাৰ কৰি দিছোঁ সিফালৰ পৰা ইফালে। গোপৰ ষ্টিকাৰ এটা লগাইছোঁ, আৰু জাপানীছত ইয়াত এটা মানে এনচিয়েণ্ট ৱাৰিয়াৰ এটা নাম দি দিছোঁ। তো সিমানে, আৰু বিশেষ একো নাই। আৰু ছাইডত আপুনি ফিট হৈ থকা দেখিছে, সেইটো মই স্প্ৰে পেইণ্ট কৰিছোঁ। আৰু এতিয়া ইয়াত ভাইটি এটা আহিছিলে প্ৰডিউচখন, এই যোনখন দেখিছে ন প্ৰডিউচখন সি নিজে বনাইছে। তো নটকেইটা অলপ বেছি দীঘল হৈ গৈছে, তো সেইকাৰণে এনেকৈ কাটিব লগা হৈছে আৰু যিকোনো হওক ভালেই লাগিছে দিয়ক, গোটেই হোল হুইলটো কভাৰ হৈ গৈছে, ভাল লাগিছে।